নমস্কাৰ মই ডক্টৰ সবিতা লস্কৰ আপোনালোকৰ নিজৰ চেনেল খবৰ আনিলে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অভেৰিয়ান চিষ্ট আপোনালোকৰ বহুতে মোলৈ ৰিকুৱেষ্টটো পঠিয়াইছে যে অভেৰিয়ান চিষ্টৰ ওপৰত মই এটা ভিডিঅ' বনাব লাগে চ' আজি আমি অভেৰিয়ান চিষ্টৰ কাৰণসমূহ কি কাৰণে হয় ইয়াৰ ট্ৰিটমেণ্ট আমি কেনেধৰণে কৰোঁ ইয়াৰ উপসৰ্গবিলাক কেনেকুৱা ধৰণৰ বা লক্ষণসমূহ কেনেকুৱা ধৰণৰ এই সকলো বিষয়ত আমি আজি আলোচনা কৰিম তেনেহ'লে আহক আজি আমি আলোচনাটোলৈ আগবাঢ়োঁ প্ৰথমতে জানো আহক চিষ্ট মানে কি সৰুতে আমি সকলোৱে হোলী খেলিছিলোঁ নহয় ফাকুৱা বুলিও কওঁ আমি আপোনালোকে খেলিছিলেনে ত' সেই খেলিলে আপুনি কেতিয়াবা সেই বেলুনৰ ভিতৰত পানী বেলুন ব্যৱহাৰ কৰিছে বেলুনৰ ভিতৰত যে ৰং ভৰাই আমি একদম দলিয়াওঁ বিৰাট যে দুখ পাই গাত লাগিলে একদম চেটেপকৈ উঠে চ' অভেৰিয়ান চিষ্টটো মোটামুটি তেনেকুৱা ধৰণে তাৰমানে চিষ্ট মানে হ'ল আ ফ্লুইড ফিল চেক এটা মোনাৰ ভিতৰত যেতিয়া পানী জমা হয় সেইটোকে আমি চিষ্ট বুলি কওঁ আমাৰ শৰীৰৰ বিভিন্ন অংগত সেই বিভিন্ন কাৰণত সেনেকুৱা ধৰণৰ চিষ্ট হ'ব পাৰে চ' অভেৰিত যেতিয়া সেনেকুৱা ধৰণৰ এটা ফৰ্মেশ্যন হয় সেইটোকে আমি কওঁ অভেৰিয়ান চিষ্ট যেনেকৈ আপোনাৰ পানী বেলুনত ভিতৰত আপুনি মেজেণ্টা কালাৰ লগালে ৰঙা নীলা বিভিন্ন ধৰণৰ কালাৰ হ'ব পাৰে ঠিক তেনেধৰণে অভেৰিয়ান চিষ্টৰ ভিতৰত যিটো পানীৰ নিচিনা পদাৰ্থ থাকে সেইটো বিভিন্ন ধৰণৰ ৰঙৰ হ'ব পাৰে ডিপেণ্ড কৰে যে সেইটো কিহৰ কাৰণে হৈছে অভেৰিয়ান চিষ্টটো আপোনালোকে জানেনে নৰ্মেলি প্ৰত্যেক মাহে মাহে এগৰাকী মহিলাৰ অভেৰিত এটা এটা চিষ্ট হয় ঠিকেই শুনিছে চ' মনত পেলাওকচোন নৰ্মেল মেনষ্ট্ৰুৱেল চাইকেলৰ ওপৰত যিটো মই ভিডিঅ' বনাইছিলোঁ তাতে মই কি কৈছিলোঁ যে প্ৰত্যেক মাহে মাহে এটা এটা সৰু কণী ডাঙৰ হোৱা আৰম্ভ কৰে সেই কণীটো এটা চিষ্টৰ মাজত থাকে তাৰমানে এটা ফ্লুইড ফিল চেক এটা পানীৰ মাজত থাকে এটা সৰু মোনা এটা সেই মোনাটোৰ মাজত কণীটো লাহে লাহে ডাঙৰ হৈ থাকে এটা স্পেচিফিক এটা চাইজ মিনিমাম 18-24 মিলিমিটাৰ আমি বুলি কওঁ সেইটো চাইজ হোৱাৰ পিছত কি হয় কণীটো লাহেকৈ ৰাপচাৰ হয় আৰু আপোনাৰ অভিলেশ্যন হয় চ' সেই চিষ্ট সেই নৰ্মেল যিটো চিষ্ট হয় সেইটো প্ৰত্যেক মাহে মাহে প্ৰত্যেকগৰাকী মহিলাৰ গাতে দেখা যায় চ' সেইটো একেবাৰে নৰ্মেল এটা অভেৰিয়ান চিষ্ট বুলি ক'বলৈ হ'লে সেইটো মিনিমাম আপোনাৰ 3 centimeters ডাঙৰ হ'ব লাগিব এতিয়া অভেৰিয়ান চিষ্ট কি কি প্ৰকাৰৰ হয় এটা হ'ল ফাংচনেল চিষ্ট এটা হ'ল নন ফাংচনেল চিষ্ট ফাংচনেল চিষ্ট কিহৰ কাৰণে হয় যিটো অভেৰি ফাংচন মানে অভেৰি কাম তাৰ কি কাম হয় প্ৰত্যেক মাহে মাহে এটা এটা এগ ৰিলিজ কৰা চ' সেই কামটো কৰোঁতে যদি অভিৰ কিবা কাৰণত খেলি মেলি হয় তেতিয়াই সেই ফাংচনেল চিষ্টবিলাক দেখা পোৱা যায় এই চিষ্ট সাধাৰণতে দুই প্ৰকাৰৰ দেখা যায় এটা হ'ল ফলিকুলাৰ চিষ্ট আৰু এটা হ'ল কপ্ৰাচুটিয়েল চিষ্ট এতিয়া ফলিকুলাৰ চিষ্টটো কিহৰ কাৰণে হয় যিটো খুবেই কমন মহিলাসকলৰ আৰু অভিৰেন চিষ্ট যিমান প্ৰকাৰৰ দেখা যায় তাৰ ভিতৰত যিটো নৰ্মেল ফাংচনেল অভিৰেন চিষ্ট হয় সেইটো ফলিকুলাৰ চিষ্টেই বেছিকৈ দেখা যায় এতিয়া প্ৰত্যেক মাহে মাহে কি হয় এটা এটা চিষ্ট ডেভেলপ হয় যাৰ ভিতৰত এটা এগ থাকে সি লাহে লাহে ডাঙৰ হ'ব লাগে এটা সময়ত কি হ'ব লাগে সি ফাটি পেলাই এগটো ৰিলিজ হ'ব লাগে কিন্তু কিছুমান কাৰণত য'ত নেকি মহিলাসকলৰ গাত যিটো মহিলাৰ হৰ্মন থাকে ইষ্ট্ৰজেন বুলি যিটো আমি কওঁ সেইটো যদি খুব বেছি থাকে আৰু এণ্ডোমেট্ৰিয়েল হাইপাৰপ্লেছিয়া বুলি আৰু এটা কণ্ডিশ্যন আছে য'ত যিটো লেয়াৰৰ পৰা ইউটেৰাছৰ ভিতৰত যিটো আপোনাৰ লাইনিং এটা থাকে সেই লেয়াৰটো মোটা হোৱা আৰম্ভ কৰে ফুলা আৰম্ভ কৰে চ' তেতিয়াও এনেকুৱা ধৰণৰ কণ্ডিশ্যন দেখা যায় চ' কি হয় এগটো ৰিলিজ নহয় এগটো ৰিলিজ নহয় কি হয় ফলিকুলটো গ্ৰ' কৰি থাকে মানে সেইটো যিটো আপোনাৰ এটা সৰু চিষ্ট এটা প্ৰথমতে নৰ্মেলি যিটো ওলায় কণীটোৰ সতে সেইটো ফুটি পেলাই ওলাই যাব লাগে কিন্তু এইটো ক্ষেত্ৰত কি হয় সেইটো নুফুটে নুফুটি পেলাই সেই বস্তুটো ডাঙৰ হৈ গৈ থাকে চ' সেইটোকে কয় ফলিকুলাৰ চিষ্ট তাৰ নেক্সট ষ্টেজটো আহিলে এগটো ৰিলিজ হোৱা যদি চাপ'জ আপোনাৰ নৰ্মেলি এগটো ৰিলিজ হ'ল ৰিলিজ হৈ পেলাই কি হ'ল যিটো ফুটা হ'ল সেই ফুটাটো খোলা থাকিব লাগে তাৰ ভিতৰৰ পানীখিনি ওলাই গুচি যাব লাগে কিন্তু বিভিন্ন কাৰণত দেখা যায় যে যদি সেইটো ফুটাটো বন্ধ হৈ যায় বন্ধ হ'লে কি হ'ব ফুটাটো চিল হৈ গ'ল ফুটাটো চিল হৈ যোৱাৰ পিছত কি হয় সেইটো আকৌ গ্ৰ' কৰা আৰম্ভ কৰে ভিতৰৰ পানীখিনি থাকি যায় বা আকৌ যেতিয়া প্ৰত্যেক মাহে মাহে এটা নৰ্মেল ষ্টিমুলাছ আকৌ আহিব কণী গ্ৰ' কৰিবৰ কাৰণে সেইটো এটা ষ্টিমুলাছ পাব চ' সেইটোও গ্ৰ' কৰি থাকে সেইটোকে আমি কওঁ কপ্ৰাচুটিয়েল চিষ্ট ইয়াত দেখা যায় প্ৰজেষ্ট্ৰন আৰু এটা হৰ্মন যিটো আমাৰ মহিলাসকলৰ আৰু এটা হৰ্মন আছে প্ৰজেষ্ট্ৰন সেইটো কাৰণে সেইটো যদি গাত বেছি থাকে সেইটো কাৰণে দেখা যায় যেনে ধৰি লওক আপুনি প্ৰজেষ্ট্ৰন অনলি কণ্ট্ৰাচেপ্টিভ পিলছ কিছুমান আছে মহিলাসকলে যেতিয়া গাখীৰ খুৱাই থাকে তেতিয়া প্ৰথম ছমাহত আমি নৰ্মেল যিটো গৰ্ভনিৰোধক পিল সেইটো দিব নোৱাৰোঁ তেতিয়া আমি কি কৰোঁ প্ৰজেষ্ট্ৰন অনলি পিল বুলি এটা আছে সেইটো দিওঁ চ' কেতিয়াবা দেখা যায় যে সেই পিলটো খালেও এনেকুৱা ধৰণৰ প্ৰব্লেম আহিব পাৰে এনেকুৱা ধৰণৰ কৰ্পাচুটিয়েল চিষ্ট আহিব পাৰে বা যদি কিছুমান ইনফাৰ্টিলিটি ট্ৰিটমেণ্টৰ কাৰণে যিবিলাক দৰৱ ব্যৱহাৰ কৰা হয় সেইবিলাক যদি ইউজ কৰিছে তেতিয়াও এনেকুৱা ধৰণৰ কৰ্পাচুটিয়েল চিষ্ট দেখা পোৱা যায় থাকি গ'ল নহয় মাজত এটা কথা ক'বলৈ এই ধৰণৰ চিষ্টৰ কেতিয়াবা কি দেখা যায় যিটো কেপচুলটো আছে তাৰ পৰা তাৰ ভিতৰত যিবিলাক আপোনাৰ হীৰা থাকে ব্লাড পৰিৱেশক যিবিলাক হীৰা থাকে সেইবোৰ কেতিয়াবা ৰাপচাৰ হৈ যায় ৰাপচাৰ হৈ পেলাই কি হয় এনেকুৱা চিষ্টৰ মাজত তেজ হৈ যায় তেজ গোট খাই যায় সেইটোকে আমি কওঁ হেমৰেজিক চিষ্ট
এইখিনিতে আৰু এটা চিষ্টৰ কথা মই কৈ যাব খুজিছোঁ, সেইটো হ'ল ঠিকা লুটিন চিষ্ট। এইটো কি হয়, এইটো প্ৰেগনেঞ্চিৰ সময়ত দেখা যায়। কিছুমান মহিলাৰ যেতিয়া আপোনাৰ টুইন প্ৰেগনেঞ্চি থাকে বা মাল্টিপল প্ৰেগনেঞ্চি থাকে, তেতিয়া কি হয়, এনেকুৱা ধৰণৰ চিষ্ট অভেৰিত এটা চেল থাকে, সেইটো কয় ঠিকা ইণ্টাৰনাল চেলছ বুলি। জানো বহুত টান টান নাম কৈছোঁ আজি মই, কিন্তু জাষ্ট এনেই কথাটো আপোনাক বুজাবৰ কাৰণে কৈছোঁ। অভেৰিত বিভিন্ন প্ৰকাৰৰ চেল থাকে, তাৰে এটা নাম হ'ল ঠিকা ইণ্টাৰনাল। চ' সেইটো চেলত পৰা এই ধৰণৰ চিষ্টবিলাক হয়। আমাৰ গাত, মহিলাসকলৰ গাত যিটো ধৰি লওক প্ৰেগনেঞ্চিত এটা হৰম'ন হয়, যিটো কাৰণে ইউৰিন টেষ্ট আপোনাৰ পজিটিভ হয়, মনত আছেনে, চেৰাম বিটা এইচজি বুলি মই কৈছিলোঁ। চ' সেইটো কি হয়, মাল্টিপল প্ৰেগনেঞ্চি, তাৰমানে এটা প্ৰেগনেঞ্চিত আপোনাৰ যিমানটো হৰম'ন থাকিব, দুটা যদি বা তিনিটা যদি থাকে, তেনেহ'লে বহুত বেছি হৈ থাকে। চ' সেই হৰম'নটোৱে কি কৰে, এনেকুৱা ধৰণৰ কিছুমান চিষ্ট অভাৰিট দেখা, মানে অভাৰিট জন্ম দিয়ে। লগতে প্ৰেগনেঞ্চি ৰিলেটেড কিছুমান বেয়া কণ্ডিশ্যন আছে, জেষ্টেশ্যনেল ট্ৰফোব্লাষ্টিক ডিজৰ্ডাৰ বুলি আমি কওঁ, বা কৰিঅ' কাৰ্চিনোমা বুলি কওঁ, তাতো এই ধৰণৰ হৰম'নটো খুব বেছিকৈ ওলায়। চ' সেই তেতিয়াও এনেকুৱা ধৰণৰ কণ্ডিশ্যনছ দেখা পাব পাৰি। এই যিবিলাক ফাংচনেল চিষ্ট থাকে, সেইবিলাকত সাধাৰণতে আমি ইমান এইটো ট্ৰিটমেণ্ট সাধাৰণতে দৰকাৰ নহয়। নৰ্মেলি দেখা যায় যে খুব বেছি তিনিমাহ, তাৰ ভিতৰত সি নিজে নিজে ৰিজল্ভ হৈ যায়। যদিহে কিবা কাৰণত সি দুই তিনিমাহৰ ভিতৰত নিজে নিজে ৰিজল্ভ নহয়, তেতিয়াহে আমি ট্ৰিটমেণ্ট কিছুমান আৰম্ভ কৰোঁ। চ' এনেকুৱা ধৰণৰ চিষ্টত আমি কি ট্ৰিটমেণ্ট দিওঁ, সেইটো মই আগলৈ আলোচনা কৰিম। বৰ্তমান মই আপোনালোকক ভাগকেইটা কৈ দিওঁ। চ' এইকেইটা হ'ল আপোনাৰ ফাংচনেল চিষ্ট। চ' নেক্সট আহিলে আমাৰ কি, নন ফাংচনেল চিষ্ট, যে অভিৰ কামৰ লগত তাৰ একো কাম কথা নাই, এই বেলেগ কিবা কাৰণত হৈছে। চ' তাৰ প্ৰথমতে আহিলে আপোনাৰ এণ্ডোমেট্ৰিয়টিক চিষ্ট। এই এণ্ডোমেট্ৰিয়টিক চিষ্টটো এণ্ডোমেট্ৰিয়চিছ বুলি এটা বেমাৰত দেখা যায়। এণ্ডোমেট্ৰিয়চিছটো কি হ'ল, এতিয়া ইউট্ৰাছৰ ভিতৰত যিখন লাইনিঙৰ কথা মই কৈছিলোঁ, যাৰ পৰা আপোনাৰ ব্লিডিং হয়, সেইখনৰ নামটো হ'ল এণ্ডোমেট্ৰিয়াম। তাৰমানে প্ৰত্যেক মাহে মাহে কি হয়, সেইখন আপোনাৰ শ্বেড হয়, শ্বেড মানে কি, সেইখন এৰাই আহে, এৰাই আহি পেলাই লগতে তাৰ ব্লিডিং হৈ পেলাই বস্তুটো ওলাই যায়। প্ৰত্যেক মাহে মাহে আৰু এখন নতুনকৈ গজে, আৰু মাহেকীয়া যেতিয়া ব্লিডিং হয়, তেতিয়া সেই বস্তুটো ওলাই যায়। চ' কি হয়, কিছুমান মহিলা দেখা যায় বিভিন্ন কাৰণত, আজিলৈকে এইটো এতিয়ালৈকে কোনেও গম পোৱা হোৱা নাই যে কিয় হয়, জন্মগতও হ'ব পাৰে সেই বস্তুটো, যে সেই যিটো লাইনিং, যিটো বস্তু ইউট্ৰাছৰ ভিতৰত থাকিব লাগে আপোনাৰ, দেখা যায় যে বিভিন্ন ক্ষেত্ৰত বাহিৰত থাকে। যেনে আপোনাৰ অভিৰ ওপৰত থাকিলে, যেনে আপোনাৰ পেটৰ ভিতৰত বিভিন্ন অংশ, পেলভিছ বুলি যিটো আমি কওঁ, যাৰ ভিতৰত আপোনাৰ অভিৰি, ইউট্ৰাছ, এই গোটেইখিনি বস্তু থাকে, তাৰ ভিতৰতো থাকে। মষ্ট কমনলি দেখা যায় যে অভিৰ ওপৰত থাকে। চ' এতিয়া কি হয়, প্ৰত্যেক মাহে মাহে যেতিয়া আপোনাৰ ঋতুস্ৰাৱ আৰম্ভ হ'ব, যেতিয়া আপোনাৰ মাহেকীয়া ব্লিডিং আৰম্ভ হ'ব, মাহেকীয়া ব্লিডিংখিনিতো ধুনীয়াকৈ ওলাই গুচি গ'ল ভেজানাদি, কিন্তু অভিৰিৰ পৰা যিখিনি ব্লিডিং ওলালে, সেইখিনি কি হ'ব, সেইখিনিতো ভিতৰতে থাকি গ'ল, সেইটো বাহিৰলৈ ওলোৱাৰ ৰাস্তা কোনো নাই। চ' যেতিয়াই আপোনাৰ ব্লাডটো অভিৰিৰ পৰা ওলায়, সেই এণ্ডোমেট্ৰিয়েল লাইনিঙৰ পৰা, তেতিয়া পেটত ভিতৰত থকা আমাৰ যিবিলাক বস্তু আছে, সেইবিলাকেতো ভাবে যে এইটো কি বস্তু আহিলে পেটৰ ভিতৰলৈ, ইয়াক তো আমি ৰখাব লাগিব, ইয়াক আমাৰ লগত আহিবলৈ দিলেতো আমাৰ দিগদাৰ হৈ যাব। চ' কি হয়, এখন চিউডো মেমব্ৰেইন ফৰ্ম হোৱা আৰম্ভ কৰে সেই ভিতৰৰ ব্লাডখিনিৰ কাষে কাষে। চিউডো মেমব্ৰেইন মানে কি, মানে ফল্চ মেমব্ৰেইন, এটা ফল্চ চেক, ঠিক মোনাও নহয়, এনে জাষ্ট মানে তাক আঁতৰাই থৈ দিয়ে, মানে তাক বেৰা দি থৈ দিয়ে বুলি যে, ভেটা দি থৈ দিয়ে বুলি যে কয়, ঠিক তেনেকুৱা ধৰণৰ। চ' সেনেকুৱা ধৰণে সি ভেটা দি থৈ দিবলৈ থয় যে তুমি ইয়াতে থাকা, আমাৰ ওচৰলৈ নাহিবা। চ' সেনেকুৱা ধৰণে কি হয়, অভিৰিৰ চাৰিওকাষে এটা চিষ্ট ফৰ্মেশ্যন হোৱা আৰম্ভ কৰে, যাৰ ভিতৰত নেকি ব্লাড থাকে। ইয়াৰ আৰু এটা নাম আছে, জানে নেকি, এণ্ডোমেট্ৰিক চিষ্টটো, সেইটো আমি চকলেট চিষ্ট বুলিও কওঁ। নাভাবিব আকৌ ভিতৰত, পেটৰ ভিতৰত চকলেট ওলাই বুলি। আচলতে কি হয়, যিটো অভিৰিৰ ভিতৰত এইটো যিটো এণ্ডোমেট্ৰিয়চিছ চিষ্ট থাকে, তাৰ টেষ্টটোতো প্ৰত্যেক মাহে মাহে ওলাই থাকে, প্ৰত্যেক মাহে মাহে তাৰ ভিতৰত টেষ্ট গৈ থাকে, আৰু সেইখিনি যেতিয়া পুৰণা হৈ যায়, দেখিবলৈ টেষ্টটো একদম চকলেট চিৰাপৰ নিচিনা হয়। চকলেটবিলাক যেনেকুৱা কালাৰৰ, তাক গলাই দিলে যেনেকুৱা হ'ব, চিৰাপটো একদম তেনেকুৱা ধৰণৰ হয়। সেইকাৰণে আমি যেতিয়া কাটি পেলাই দেখোঁ যে কালাৰটো একদম চকলেটৰ নিচিনা, সেই তাৰ পৰাই ইয়াৰ নাম পৰিলে চকলেট চিষ্ট অফ অভাৰী। চ' নেক্সট আপোনাৰ নন ফাংচনেল চিষ্ট হ'ল ডাৰ্ময়েড চিষ্ট। ইও এটা বিৰাট ইণ্টাৰেষ্টিং চিষ্ট। অভিৰিত মই আগতেও কৈছিলোঁ আপোনালোকক, বিভিন্ন প্ৰকাৰৰ চেল থাকে। অভিৰিটো ইমান পাৱাৰফুল বস্তু, ভাবক যে তাৰ পৰা আপোনাৰ এগ জন্ম হয়, এগৰ সেই কেপাচিটিটো থাকে যে শৰীৰৰ বিভিন্ন ধৰণৰ চেললৈ সি কনভাৰ্ট কৰিব পাৰে, চেললৈ সি চেল বনাব পাৰে, সি বোন বনাব পাৰে, সি স্কিন বনাব পাৰে, সি হেয়াৰ বনাব পাৰে, সি টিথ বনাব পাৰে, হা। চ' এই যিটো ডাৰ্ময়েড চিষ্ট হয়, সেইটো সেই তেনেকুৱা এগ প্ৰডিউচিং যিটো চেল থাকে অভিৰিৰ, সেই তাৰ পৰা ওলায়। চ' অভিয়াছলি কি হয়, যে ইয়াৰ সেই তেনেকুৱা ধৰণৰ কেপাচিটি থাকে যে বিভিন্ন ধৰণৰ তেনেকুৱা টিচু তাত ফৰ্মেশ্যন হয়। মষ্ট কমনলি দেখা যায় ডাৰ্মাল চিষ্টৰ ভিতৰত চুলি থাকে, আপোনাৰ কাৰ্টিলেজ, যিটো বোনৰ আপোনাৰ হাড়ৰ যিটো কোমল কোমল অংশ থাকে, সেইটো থাকে। চিবেচিয়া চিষ্ট, একদম চিজৰ নিচিনা, গাখীৰৰ যিটো চিজ আছে, চিজৰ নিচিনা একদম আঠা আঠা, তেনেকুৱা ধৰণৰ আঠালেটীয়া বস্তু কিছুমান থাকে, সেইটোকে আমি কওঁ ডাৰ্ময়েড চিষ্ট। তিনি নম্বৰ নন ফাংচনেল চিষ্ট হ'ল চিষ্ট এডিনোমা। এইটো কি হয়, অভিৰিৰ যিটো
চাৰ্ফেচ তাৰমানে ওপৰৰ যিটো ছাল থাকে, ওপৰৰ যিটো স্কিন থাকে, তাত যি ধৰণৰ চিল থাকে, তাৰ পৰা এইটো ওলায়। আৰু ই বহুত ডাঙৰ চাইজলৈ যাব পাৰে। তাক দুটা ভাগত ভগোৱা হয়, এটা হ'ল মিউচিনাছ চিষ্ট এডিনোমা, এটা হ'ল চেৰাছ চিষ্ট এডিনোমা। চেৰাছ চিষ্ট এডিনোমা যিটো থাকে ভিতৰত পানী, সেইটো সাধাৰণতে পনীয়া অকণমান কি কয় পাতলা হালধীয়া নিচিনা, সেনেকুৱা নিচিনা এটা কালাৰৰ হয়, আঠালেটীয়া নহয়। কিন্তু যিটো মিউচিনাছ থাকে লাইক মিউকাছ, মিউকাছ মানে নাকৰ আপুনি পানী চৰ্দি তৰ্দি লাগিলে যিটো আমাৰ ওলায় চিক্ৰেশ্যন যিটো ওলায়, তেনেকুৱা যেনেকুৱা কনচিষ্টেঞ্চি পিছল পিছল অলপমান তেনেকুৱা, সেই তেনেকুৱা নিচিনা, ত' সেইটোক কয় মিউচিনাছ চিষ্ট এডিনোমা। আৰু এই দুইটা বস্তুৱেই দেখা যায় যে বহুত ডাঙৰ হৈ যাব পাৰে, আমাৰ মানুহগৰাকীয়ে মানে গমেই নাপায়। আৰু নেক্সট নন ফাংচনেল চিষ্টটো হ'ল আপোনাৰ টিউবো অভেৰিয়ান এপচেছ। এইটো দেখা যায় ইনফেকশ্যনৰ কাৰণে, কিবা বিভিন্ন কাৰণত যদি আপোনাৰ ইউটেৰাছত বা টিউবছত বা অভেৰিত সংক্ৰমণ হৈছে, কিবা ৰোগৰ সংক্ৰমণ হৈ কিবা ইনফেকশ্যন হৈছে, তেতিয়া কি হয় এই গোটেই বস্তুবোৰ আঠা লাগি পেলাই, যেনেকৈ আপোনাৰ ধৰি লওক বইল এটা হ'ল, স্কিনত বইল এটা হ'ল, বইলটো হ'ল মানে তাৰমানে কি হ'ল, তাতে সেইখিনি ইনফেকশ্যন হৈছে। ইনফেকশ্যন হ'লে কি হয়, ভিতৰত আপোনাৰ পোচ জমা হয়, চ' সেই ঠিক তেনেকুৱা ধৰণৰ ভিতৰতো তেনেকুৱা পোচ জমা হৈ থাকে, চ' সেইটোকে গোলকৈ তাতে চিষ্টৰ নিচিনা ফৰ্মেশ্যন হয়, সেইটোকে আমি কওঁ টিউবো ভেৰিয়েণ্ট এপচেছ। আৰু লাষ্টত আৰু এটা হ'ল যে সেইটো কেঞ্চাৰাছ চিষ্ট, যিটো অভেৰিয়ান কেঞ্চাৰৰ কাৰণে চিষ্ট হয়, কিছুমান কেঞ্চাৰ চিষ্টৰ ৰূপতো দেখা দিয়া যায়। চ' লাষ্ট সেইটো নন ফাংচনেল চিষ্ট হ'ল, সেইটো অভেৰিয়ান কেঞ্চাৰৰ চিষ্ট। চ' এতিয়া আমি কথা পাতোঁ যে চিম্পটমছ মানে লক্ষণ কি এইবিলাক অভেৰিয়ান চিষ্টৰ ক্ষেত্ৰত। সাধাৰণতে যিবিলাক ফাংচনেল চিষ্ট দেখা যায়, যিহেতু সেইটো মহিলাগৰাকীৰ নিজৰ হৰ্মন, আমাৰ মহিলাসকলৰ নিজৰ যিটো হৰ্মন থাকে ইষ্ট্ৰোজেন প্ৰজেষ্ট্ৰন, সেইটোৰে খেলি মেলি মেইন কাৰণ হয়। চ' বিভিন্ন ক্ষেত্ৰত দেখা যায় যে আপোনাৰ মেনষ্ট্ৰুৱেল ইৰেগুলাৰিটিজ হ'ব পাৰে, এনেকুৱা হ'ব পাৰে যে মাহেকীয়া হ'ল, হৈ পেলাই তিনি চাৰিদিন ভালে থাকিলে আকৌ অকণমান মাহেকীয়া নিচিনা ব্লিডিং হ'ল, তেনেকুৱা নিচিনা হ'ব পাৰে। ইৰেগুলাৰ মেনষ্ট্ৰুৱেল চাইকেল বুলি আমি যিটো কওঁ সেইটো হ'ব পাৰে, বা হেভি মেনষ্ট্ৰুৱেল চাইকেল, খুব বেছিকৈ তেজ যোৱা, চ' সেনেকুৱা নিচিনা হ'ব পাৰে, বা মাহেকীয়া যিটো চাইকেল লেংথ কিমান দিনৰ মূৰে মূৰে হয় সেইটো খেলি মেলি হ'ব পাৰে। আৰু যিটো এণ্ড'মেট্ৰিওটিক চিষ্ট আছে, সেইটোৱে কি হয় মাহেকীয়াৰ সময়ত সাধাৰণতে খুব পেইন কৰে। ইয়াতে কি হয়, নৰ্মেল মেনষ্ট্ৰুৱেল চাইকেলৰ যিটো পেইন থাকে সেইটো কি হ'ব লাগে, আপোনাৰ প্ৰথম দিনাখন ছাপোজ আৰম্ভ হ'ল, ছেকেণ্ড দিনামানলৈ খুব বেছি, থাৰ্ড দিনলৈকে থাকি লাহে লাহে কমি আহিব লাগে। কিন্তু যিটো এণ্ড'মেট্ৰিক চিষ্টত পেইন থাকে সেইটো উল্টা ধৰণৰ, সি কি হয় মাহেকীয়া হোৱা আৰম্ভ হোৱাৰ লগে লগে কমি থাকিব, আৰু মাহেকীয়া যেনেকৈ দিনকেইটা পাৰ হৈ যাব সেই মানে সি বাঢ়ি বাঢ়ি গৈ থাকিব। আৰু সবতছে হায়েষ্ট পেইন হয় আপোনাৰ মাহেকীয়া শেষ হোৱা সময়ত। তাৰমানে কি হয়, যিমানেই আপোনাৰ মাহেকীয়াৰ ব্লিডিংটো হ'ব, ব্লিডিংটো যেতিয়া টেষ্টটো ওলাব, টেষ্টটো ওলাই যেতিয়াই সি বেছি বেছিকৈ যিমানে যেনে দিন পাৰ হৈ গৈ থাকিব সিমানে বেছিকৈ টেষ্ট যাব, বেছিকৈ টেষ্ট হ'লে কি হয় সি যিটো আপোনাৰ কাভাৰিং এটা আছে, যিটো আপোনাৰ বেগটোৰ মোনাটোৰ যিটো কাভাৰিংটো আছে সেইটো বেছি ষ্ট্ৰেছ কৰিব, ষ্ট্ৰেছ কৰাৰ লগে লগে পেইনটো বেছি হৈ গৈ থাকে। চ' ইনিচিয়েল ষ্টেজত তেনেকুৱা ধৰণৰ পেইন দেখা যায়, আৰু পাছলৈ দেখা যায় যে এনেও আপোনাৰ ডাল এগিং পেইন এটা থাকিব পাৰে, এই যে পেটটো এনেই মিৰিমিৰিকৈ বিষাই থকা সেনেকুৱা নিচিনা, এই কঁকালটোৱে বিষালে, এই ভৰিকেইটাই বিষালে, চ' সেনেকুৱা নিচিনা হ'ব পাৰে, বা ফিজিকেল ৰিলেশ্যন কৰিলেও আপোনাৰ ডিপ একদম পেইন এটা হ'ব পাৰে। চ' সেনেকুৱা ধৰণৰ কিছুমান পেইন দেখা যায়। আৰু সবতছে ইম্পৰ্টেণ্ট হ'ল ইনফাৰ্টিলিটি হ'ব পাৰে মহিলাগৰাকী, তাৰমানে কি হয় এই যিটো ব্লাডটো ওলায় অভেৰিৰ পৰা, ওলোৱাৰ লগে লগে সি এটা আঠাৰ নিচিনা কাম কৰে ভিতৰত, আৰু ভিতৰত যেতিয়া সেই চিষ্টটো ফৰ্মেশ্যন হয়, এণ্ডমেট্ৰিওটিক চিষ্ট যেতিয়া ফৰ্মেশ্যন হয়, তেতিয়া কি হয় যিটো ফিম্ব্ৰিয়াডাল অভেৰিৰ ওপৰত যিডাল টিউবডাল আছে, টিউবডালৰ কাষত এনেকৈ আঙুলিৰ নিচিনা কেইডালমান থকা এটা নলী এডাল আছে, সেইডালক কয় ফিম্ব্ৰিয়া। যে এগটো যেতিয়া ৰিলিজ হয় সেই আঙুলিৰ নিচিনা যিটো আপোনাৰ অংগ আছে সেইটো এনেকৈ ধৰি পেলাই এগটো টিউবত সোমাই আনে, সোমাই আনি পেলাই ইউটেৰাছলৈকে লৈ আহে। চ' সেইকেইডালৰ যিটো নৰ্মেল চলাচল থাকিব লাগে সেইকেইডাল সি প্ৰিভেণ্ট কৰে, সি ৰখাই দিয়ে, নৰ্মেলি সি চলাচল কৰিব নোৱাৰে, কাৰণ সেইটো আঠা নিচিনা এটা অৱস্থা হৈ যায় নহয় ভিতৰত। চ' কি হয় সেই বস্তুটো যিটো পিক আপ নৰ্মেল কৰিব পাৰে সেইটো কৰিব নোৱাৰে, আৰু আল্টিমেটলি কি হয় মহিলাগৰাকী ইনফাৰ্টিলিটি হ'ব পাৰে। আৰু ডাৰ্ময়েড চিষ্ট ক্ষেত্ৰত কি হয়, মনত পেলাবচোন মই কি কৈছিলোঁ, তাৰ ভিতৰত আপোনাৰ সেই বোনছ থাকিব পাৰে, টিথ থাকিব পাৰে, হেয়াৰ থাকিব পাৰে, চ' সেইটোৱে কি কৰে তাক হেভি কৰি দিয়ে, খুব সোনকালে খুব গধুৰ কৰি দিয়ে, যিমানে সৰু নহওক কিয় বস্তুটো হেভি গধুৰ হৈ যায়। চ' তাৰ ক্ষেত্ৰত এটা পিকুলিয়াৰ এটা কমপ্লিকেশ্যনছ হোৱা বেছিকৈ দেখা যায়, যে সেইটো পাক খাই যায়, তাৰমানে যিডাল ঠাৰি, ঠাৰিডাল চিষ্টটো যিটো আপোনাৰ ঠাৰিডালত লাগি আছে অভেৰিটোহঁতে, চ' সেই ঠাৰিডাল কি হয় আমাৰ যিটো পেটৰ ভিতৰত নৰ্মেল নাড়ীৰ চলাচল থাকে, সেই চলাচলৰ লগে লগে কি হয় এনেকৈ ঘূৰ খাই ঘূৰ খাই ঘূৰ খাই লাহে লাহে সি পাক খাই যায়। পাক খোৱাৰ লগে লগে কি হয় একদম সাংঘাতিক আপোনাৰ বিষ হ'ব, হা, চ' বিষ হৈ পেলাই একেবাৰে মানুহগৰাকী অচেতন নিচিনা অৱস্থা হৈ যাব পাৰে, ব্লাড প্ৰেছাৰ কমি যাব পাৰে, উশাহ চোখা ঘন ঘন চুটি চুটি নিচিনা হ'ব পাৰে, মানুহগৰাকী একদম হেতা পৰি যাব পাৰে। চ' এইটো এটা কিন্তু চাৰ্জিকেল ইমাৰ্জেঞ্চি, এইটো ইমিডিয়েট আমি অপাৰেশ্যন কৰিব লাগে।
আৰু বেলেগ কিছুমান চিম্পটমছো আপোনাৰ থাকিব পাৰে, যিটো সিস্ট এডিনোমাবিলাকত সাধাৰণতে হয়, যে এইটো মই আপোনাক কৈছিলোঁ যে বহুত ডাঙৰ চাইজ হ'ব পাৰে। চ' হয়তো মহিলাগৰাকীয়ে এইটো মন কৰিব পাৰে যে পেটৰ যিটো চাইজ সেইটো লাহে লাহে ডাঙৰ হৈ আহিছে, খুব সোনকালে কিবা এটা খালেই পেটটো অভোক অভোক লাগে, পেটটো ফুলি ফুলি যোৱাৰ নিচিনা লাগে, অলপ পাইখানা চাইখানা বা পেচাব পেচাব কৰাত কষ্ট হ'ব পাৰে। চ' সেনেকুৱা ধৰণৰ বিভিন্ন ভেগ যিটো মানে নন চিম্পটমেট নন স্পেচিফিক বুলি যিটো কওঁ, বিভিন্ন ধৰণৰ নন স্পেচিফিক চিম্পটম এনেকুৱা ধৰণৰ অভেৰিয়ান চিষ্টত দেখা পোৱা যায়। আৰু কমপ্লিকেশ্যন ক্ষেত্ৰত যদি মই ক'বলৈ যাওঁ, এটাটো আপোনালোকক ক'লোৱেই যিটো ডাৰ্ময়েড চিষ্টত খুবেই কমন, সেইটো হ'ল ৰোটেশ্যন মানে টৰ্চন হৈ পেলাই সেইটো আপোনাৰ খুব সাংঘাতিক বিষ হয়, চাৰ্জিকেল ইমাৰ্জেঞ্চি হয়, সেইটো আমি অপাৰেশ্যন কৰিব লাগে ইমিডিয়েট। আৰু নেক্সটটো হ'ল ৰাপচাৰ, যিমানেই চিষ্টটো ডাঙৰ হ'ব সিমানে সেই ৰাপচাৰ মানে ফুটি যোৱা ফাটি যোৱাৰ বাৰ্ষ্ট হৈ যোৱা বুলি যিটো কওঁ আমি, সেইটোৰ আপোনাৰ টেণ্ডেঞ্চিটো সেইটো চান্সটো বেছি থাকিব। চ' সেইটোতো প্ৰায় একেধৰণৰ চিম্পটমে দেখা পায়, খুব সাংঘাতিক বিষ হ'ব মানুহগৰাকীৰ, একদম হেতা পৰি যাব, উশাহ চোকা ঘন ঘন হৈ যাব বা অচেতন হৈ যাব পাৰে, সেইটো এটা ইমাৰ্জেঞ্চি হয়, সেইটোতো আমি খুব একদম লগে লগে অপাৰেশ্যন কৰি পেলাই হেৰি কৰিব লাগে, ঠিক কৰিব লাগে, নহ'লে কিন্তু প্ৰব্লেম আহিব পাৰে। আৰু লাষ্টত একেবাৰে ৰেয়াৰ এটা কমপ্লিকেশ্যন হ'ব পাৰে, সেইটো হ'ল অভাৰিয়ান কেঞ্চাৰ। যিকোনো ধৰণৰ অভাৰিয়ান চিষ্টে সাধাৰণতে যিটো নন ফাংচনেল চিষ্ট থাকে, বিশেষকৈ টাৰ্ময়েড চিষ্টে কওক বা আপোনাৰ চিষ্ট এডিনোমাজে কওক, সেইবিলাক কি হয় কেতিয়াবা খুব ৰেয়াৰলি এইটো কেঞ্চাৰলৈ পৰিৱৰ্তিত হ'ব পাৰে, খুব ৰেয়াৰ কিন্তু দেই, এইটো সহজে নহয়। চ' এতিয়া আমি কথা পাতোঁ যে এই বস্তুটো আমি ডায়েগনোজ কেনেকৈ কৰোঁ। যিহেতু যিখিনি যিখিনি চিম্পটমছ মই আপোনাক ক'লোঁ সেইটো হ'ল অভাৰিয়ান চিষ্টৰ নন স্পেচিফিক চিম্পটমছ, তাৰমানে এনেকুৱা ধৰণৰ চিম্পটম আপোনাৰ যিটো লক্ষণসমূহ দেখা গৈছে, যেনেকৈ অভোক অভোক লাগিলে, অলপমান পাইখানা পেচাব কৰোঁতে অকণমান কষ্ট অনুভৱ হ'ল, বা আপোনাৰ মাহেকীয়া যিটো পেইন হ'ল, এনেকুৱা ধৰণৰটো স্পেচিফিক নহয়। মানে স্পেচিফিক মানে কি বুজায়, যে এটা বেমাৰত এইটো লক্ষণ আপোনাৰ সেই বেমাৰটোতে হ'ব, বেলেগ ক'তো নহয়, সেইটো কয় স্পেচিফিক লক্ষণ। কিন্তু অভাৰিয়ান চিষ্টৰ ক্ষেত্ৰত যিবিলাক লক্ষণ দেখা দিয়ে সেইটো স্পেচিফিক নহয়, নন স্পেচিফিক, তাৰমানে ধৰক আপোনাৰ অভোক অভোক লগা বা আপোনাৰ কিবা এটা খোৱাৰ পিছত গেছ ফৰ্মেশ্যন হোৱা, সেইবিলাকতো এনেও বেলেগ কিছুমান গেষ্ট্ৰাইটিছত দেখিলে বোলে গলব্লাডাৰ কিবা অলপমান খেলিমেলি হ'ল বা লিভাৰটো অলপমান খেলিমেলি দুৰ্বল হ'ল, তেনেকুৱা ধৰণৰ বেমাৰটো আপোনাৰ দেখা যায়। চ' সাধাৰণতে অভিয়েন চিষ্ট বুলি মানুহৰ বা স্পেচিফিক যিটো আপোনাৰ চিম্পটম লক্ষণ লৈ পেলাই সাধাৰণতে মানুহবিলাক আমাৰ ওচৰলৈ নাহে, মানুহ মহিলাসকল আমাৰ ওচৰলৈ নাহে। চ' এইটো বহুত ক্ষেত্ৰত দেখা যায় ইনচিডেণ্টেল ফাইণ্ডিং, বা বেলেগ কাৰণত আহিছে, আমি কিবা কাৰণত আল্ট্ৰাচাউণ্ড কৰিলোঁ হঠাৎ দেখা পালোঁ যে ভিতৰত এটা অভিয়েন চিষ্ট আছে। চ' ডায়াগনোচিছ কৰিবলৈ প্ৰথমটো হ'ল আপুনি আমাৰ ওচৰলৈ যেতিয়া আহিব, আমি ক্লিনিকেল এক্সামিনেশ্যন কৰিম, আপোনাৰ পেটেদি আমি চাম, ইণ্টাৰনেল এক্সামিনেশ্যন কৰিম, যিটো ভেজানাদি আমি কৰোঁ সেইটো কৰিলে কেতিয়াবা আমি সেইটো চাওঁ, চাই পেলাই যিটো পাওঁ, পাই পেলাই আমি যদি কিবা সন্দেহ কৰোঁ সেইটো আল্ট্ৰাচাউণ্ড কৰিবলৈ দিওঁ, আল্ট্ৰাচাউণ্ডত সেইটো কৰিব পাৰে, দেখা পাম আমি অভিয়েন চিষ্ট হৈছে বুলি। যদি কিবা কাৰণত আমি সন্দেহ হয় যে এইটো বেলেগ ধৰণৰ কিবা এটা হয়তো অলপ বেয়া লক্ষণ দেখা দিছে চিষ্টটোত, আল্ট্ৰাচাউণ্ডত হয়তো ফাইণ্ডিংটো দেখা পাইছে যে এইটো অকণমান চিষ্টটো খেলি মেলি যেন লাগিছে, বেয়া বেমাৰৰ প্ৰতি লক্ষণ থাকিব পাৰে, তেতিয়া আমি চিটি স্কেন কৰাম, MRI কৰাম, আৰু কিছুমান ব্লাড টেষ্টো আমি কৰিবলৈ দিওঁ যে সেইটো অভাৰিয়ান নৰ্মেল ফাংচনেল চিষ্ট নে আপোনাৰ অভাৰিয়ান কেঞ্চাৰ, সেইটোৰ পৰা ৰুল আউট কৰিবৰ কাৰণে CA125 বুলিও আমি কিছুমান এটা টেষ্ট কৰিবলৈ দিওঁ ব্লাডৰ, সেইটো আমি সেইটো ৰুল আউট কৰিবৰ কাৰণে যে এইটো কেঞ্চাৰটো নহয় সেইটো চাবৰ কাৰণে। কিন্তু এইটো স্পেচিফিক নহয় কিন্তু দেই, এইটো টেষ্টটো বেলেগ কিছুমান বেমাৰতো, যেনে এণ্ডোমেট্ৰিয়টিক চিষ্ট বা কিছুমান লিভাৰ কেঞ্চাৰ বা বেলেগ ধৰণৰ কিছুমান বেমাৰতো এইটো পজিটিভ আহিব পাৰে বা হাই থাকিব পাৰে। লগতে যিটো থিকালুটিন চিষ্ট বুলি মই আগতে কৈছিলোঁ, ফাংচনেল চিষ্ট অফ অভাৰী যিটো আছিলে, মনত পেলাওকচোন মই প্ৰথমতে কৈছিলোঁ মাল্টিপল প্ৰেগনেঞ্চি মানে আপোনাৰ যজীয়া সন্তান যদি ভিতৰত থাকে তেতিয়াও এনেকুৱা ধৰণৰ চিষ্ট আমি দেখাব পাৰোঁ। চ' কেতিয়াবা আমি সেই প্ৰেগনেঞ্চি টেষ্টটো কৰোঁ যদি ইনিচিয়েল অৱস্থাত পাওঁ, অভিয়াছলি যদি মানুহগৰাকী এইবিলাক গমেই পোৱা নাই, চ' তেনেকুৱা ধৰণৰ ক্ষেত্ৰতো আমি প্ৰেগনেঞ্চি টেষ্ট কেতিয়াবা কৰিব লগা হয়। চ' ইয়াক আমি এতিয়া কেনেকৈ প্ৰিভেণ্ট কৰিব পাৰোঁ? সাধাৰণতে দেখা যায় যে এইটো প্ৰিভেণ্ট কৰিব নোৱাৰি, যে কিছুমান মহিলাসকলৰ এনেকুৱা তেওঁলোক থাকে যে তেওঁলোকৰ অভিয়েন চিষ্ট হোৱাৰ টেণ্ডেঞ্চিটো বেছি থাকে। যিসকল মহিলা ধৰি লওক আগতেও অভিয়েন চিষ্ট হৈছে, তেওঁলোকৰ আকৌ অভিয়েন চিষ্ট ডেভেলপ কৰাৰ চান্সেছ বেছি থাকিব। আৰু বিশেষকৈ যদি আপুনি ইনফাৰ্টিলিটিৰ কাৰণে সেই যিবিলাক দৰৱবিলাক যে আমি ইনফাৰ্টিলিটিৰ কাৰণে দিওঁ, সেইবিলাক যদি কিছুমান ট্ৰিটমেণ্ট চলি থাকে, তেওঁলোকৰো সেনেকুৱা ধৰণৰ অভিয়েন চিষ্ট হোৱাৰ মানে টেণ্ডেঞ্চি বেছি থাকিব। যাৰ যিটো মহিলাসকলৰ আমাৰ নিজৰ হৰ্মনেল ইমবেলেঞ্চ যদি থাকে, ইষ্ট্ৰোজেন প্ৰজেষ্ট্ৰনৰ লেভেলটো যদি খেলি মেলি হৈ থাকে, তেতিয়াও এনেকুৱা ধৰণৰ আপোনালোকৰ চিষ্ট ফৰ্মেশ্যন হোৱাৰ টেণ্ডেঞ্চি থাকে। চ' এতিয়া আমি কথা পাতোঁ যে অভিয়েন চিষ্ট আমি ট্ৰিটমেণ্ট কেনেকৈ কৰোঁ। ফাংচনেল চিষ্টবিলাকৰ সাধাৰণতে দেখা যায় যে আমি ৱেইট এণ্ড ৱাচ পলিচি, তাৰমানে আমি ৰখি পেলাই চাওঁ, কেতিয়াবা কি হয় 2-3 মাহৰ ভিতৰত সি নিজে নিজে নাইকিয়া হৈ যাব লাগে। যদিহে কিবা কাৰণত সি 2-3 মাহৰ ভিতৰত নাইকিয়া হৈ যোৱা নাই, তেতিয়াহে আমি তাক দিওঁ, বা যদি ধৰি লওক আমি দেখোঁ যে অলপমান চাইজটো ডাঙৰ, আমি আগতীয়াকৈ দিলে হয়তো এনেই 2-3 মাহ ৰখাত আজিকালি কাৰো ধৈৰ্য নাথাকে। চ' কেতিয়াবা আমি আগৰ পৰাই কিছুমান ট্ৰিটমেণ্ট দিওঁ, সাধাৰণতে দিয়া হয় অৰেল কণ্ট্ৰাচেপ্টিভ পিলছ, গৰ্ভনিৰোধক পিলবিলাক যে সেইবিলাকে এই ক্ষেত্ৰত কাম কৰে।
গৰ্ভনিৰোধক পিলবিলাকে কি হয়, অভিৰেচনটো চাপ্ৰেছ কৰি থাকে, তাৰমানে কণীৰ যিটো ৰিলিজ হয় মাহে মাহে সেইটো হ'ব নিদিয়ে, তেতিয়া কি হয় ষ্টিমুলাছটো নাপায়। যেনেকৈ ধৰি লওক আপুনি পুলি এটা গছপুলিতে লগালে, গছপুলিতে লগালে আপুনি ডেইলি পানী দিব লাগিব, তেতিয়া সি গ্ৰ' কৰিব। চ' সেই পানীয়ে যদি নিদিয়ে সেই বস্তুটো শুকাই নাহিব জানো। ঠিক তেনেকুৱা ধৰণে এনেকুৱা ধৰণৰ ফাংচনেল যিটো অভিৰেচিছ থাকে, যেতিয়া আমি যিটো গৰ্ভনিৰোধক পিলবিলাক দিওঁ সেইটোৱে তাৰমানে কাটি দিয়ে সেই পানীটো ওপৰৰ পৰা অহা, যিটোৱে আপোনাক গ্ৰ' কৰাত সহায় কৰে, চিষ্টটো গ্ৰ' কৰি থকাত সহায় কৰে, সেইটো আপোনাৰ কাটি দিয়ে। কাটি দিলে কি হয়, সেইটো বস্তু লাহে লাহে নিজে নিজে শুকাই যায়। সাধাৰণতে খুব বেছি 2-3 মাহৰ কোৰ্চ আমি দিওঁ, দিয়াৰ পাছত আকৌ এবাৰ ৰিপিট আল্ট্ৰাচাউণ্ড কৰিব লাগে। আল্ট্ৰাচাউণ্ডটো কৰিলে আমি দেখা পাওঁ যে বহুত ক্ষেত্ৰত এইটো নাইকিয়া হৈ যায়। কেতিয়াবা যদি সেই বস্তুটো কমি নাযায় বা দেখা যায় যে বাঢ়ি গৈ আছে, নৰ্মেলিতো ফাংচনেল চিষ্টবিলাক 3-7 চেণ্টিমিটাৰমান হয়, তো কিন্তু যেতিয়া দেখোঁ যে এইবিলাক আমি ৰখি চালোঁ নহ'ল ভাল, আপোনাৰ অৰেল কণ্ট্ৰাচেপ্টিভ পিলছ মানে গৰ্ভনিৰোধক পিল দি চালোঁ তেতিয়াও নহ'ল ভাল, উল্টা সি বাঢ়িহে গৈ আছে, বা বেলেগ ধৰণৰ চিমটমছ দেখা গৈছে, বা আল্ট্ৰাচাউণ্ডত অলপ সন্দেহজনক হোৱা দেখা আৰম্ভ হৈছে, চ' তেতিয়া আমি অপাৰেচন কৰোঁ। আদাৰৱাইজ ফাংচনেল চিষ্টবিলাকত আমি অপাৰেচন নকৰোঁ। আৰু বাকী যিবিলাক নন ফাংচনেল চিষ্ট আছে, যেনেকৈ ধৰি লওক ডাৰ্ময়েড চিষ্ট হ'ল বা চিষ্ট এডিনোমাছ হ'ল, চ' তাততো আপোনাৰ অপাৰেচনৰ বাহিৰে বেলেগ উপায় নাই। আৰু এণ্ডোমেট্ৰিক চিষ্টটোত কেতিয়াবা কি হয়, আমি কিছুমান ইনজেকশ্যনো দি চাওঁ যিটোৱে আপোনাৰ মাহে মাহে যিটো ব্লিডিং হয় সেইটো কমাই ৰাখে বা বন্ধ কৰি দিয়ে। লং কোৰ্চ কিছুমান দিব লাগে, বহুত দিনীয়া কিছুমান কোৰ্চ আছে, যাতে সময় পায় যে ভিতৰৰ টেষ্টটো বডিটোৰ ভিতৰত নিজে নিজে পুহি পেলাই শুকাই পেলাই নাইকিয়া হৈ যায়। চ' সেনেকুৱা ক্ষেত্ৰত যদি আপোনাৰ সফলতা নহয়, তেনেকুৱা ধৰণৰ মেডিচিন দিয়াৰ পিছত যদি তেনেকুৱা ধৰণৰ আমি সফলতা নাপাওঁ, তেতিয়া সেইটোতো আমি কেতিয়াবা অপাৰেচন কৰিব লগা হয়, ভিতৰৰ সেই টেষ্টবিলাক উলিয়াই পেলাই চাফা কৰি দিব লগা হয়, বা ভিতৰত যিটো আপোনাৰ আঠা নিচিনা পদাৰ্থ হৈ পেলাই গোটেইখিনি চলাচল নৰ্মেল যিটো চলাচল সেইটো ৰোধ কৰিছে, সেইবিলাকো যদি কেতিয়াবা কি হয় একদম মকৰা জালি যেনেকুৱা থাকে নহয়, তেনেকুৱা ধৰণৰ কিছুমান ভিতৰত ফৰ্মেশ্যন আৰম্ভ হয়, সেইটো আমি কওঁ এডহেশ্যন, এবডমিনেল এডহেশ্যন। চ' সেইবিলাক আমি কি কৰোঁ, সেইবিলাক এনেকৈ কাটি কাটি বস্তুটো ৰিলিজ কৰি দিওঁ, যাতে নৰ্মেল চলাচল আকৌ আৰম্ভ হ'ব পাৰে, যাতে আকৌ পাছলৈ গৈ পেলাই প্ৰেগনেঞ্চি হোৱাত প্ৰব্লেম হ'ব নালাগে। চ' এতিয়া আমি কিছুমান প্ৰশ্ন ডিছকাছ কৰিম। সাধাৰণতে যিবিলাক প্ৰশ্ন মহিলাসকলৰ মনত যাৰ অভিৰেন চিষ্ট হৈছে সততাই উদয় হয়, এটাটো হ'ল যে এইটো প্ৰেগনেঞ্চি হোৱাত কিবা বাধা দিব নেকি। এইটো আপোনাৰ প্ৰেগনেঞ্চি হোৱাত বাধা দিবও পাৰে, কাৰণ যিটো ফাংচনেল চিষ্টৰ কথা মই ক'লোঁ সেইটো কি হয়, আপোনাৰ হৰ্মনেল আপছ এণ্ড ডাউনছৰ কাৰণে হয়, হৰ্মনেল ইমবেলেঞ্চ এটা তাৰ হৈ আছে, অভিৰিটোৱে নৰ্মেল ফাংচন কৰিব পৰা নাই, সেইকাৰণে সেইটো চিষ্ট হৈছে। চ' দেখা যায় কেতিয়াবা আপোনাৰ সেইটো হ'বও পাৰে, কিন্তু সেইটো একদম চিয়'ৰ নহয়, মানে এইটো যে একদম কনফাৰ্ম নহয় যে হ'বই, সাধাৰণতে এইবিলাক ৰিজল্ভ হৈয়ে যায় 2-3 মাহৰ ভিতৰত। চ' সেই হৈ থকা সময়খিনিত হয়তো আপোনাৰ অকণমান প্ৰেগনেঞ্চি হোৱাৰ ক্ষমতাটো অকণমান কমি থাকিব পাৰে। আৰু ছেকেণ্ডলি যিটো এণ্ডোমেট্ৰিয়াচিছ সেইটোতো মই ক'লোৱেই, সেইটো অকণমান আপোনাৰ প্ৰেগনেঞ্চি হোৱাত অলপমান দিগদাৰ কৰিব পাৰে। আৰু বাকী যিকেইটা আছে চিষ্ট এডিনোমা বুলি যিটো ক'লোঁ, সেইটো চাইজটো বহুত যদি সাংঘাতিক ডাঙৰ চাইজ হৈ যায়, তেতিয়া সেই আপোনাৰ চাইজৰ কাৰণে কি কি কৰে অকণমান প্ৰেগনেঞ্চি হোৱাত বাধা দিব পাৰে। আদাৰৱাইজ নৰ্মেল যিবিলাক অভিৰেন চিষ্ট থাকে সেইটোৱে সাধাৰণতে প্ৰেগনেঞ্চি হোৱাত একো বাধা নিদিয়ে। আৰু ছেকেণ্ড কুৱেশ্যনটো এতিয়া আহোঁ যে যদি আপোনাৰ প্ৰেগনেঞ্চিৰ সময়ত আমি গম পালোঁ যে অভিৰেন চিষ্ট হৈছে, তেতিয়া আমি কি কৰিম? সেইটো কাৰণেও এইটো খুবেই ইম্পৰ্টেণ্ট যে প্ৰেগনেঞ্চি আপোনালোকে প্লেন যেতিয়া কৰে বা কনচিভ কৰাৰ আগতেই এটা আপোনাৰ মিনিমাম আল্ট্ৰাচাউণ্ড এটা কৰি চাব লাগে যে চব ঠিকে আছেনে নাই, ভিতৰত অভিৰিটো ঠিকে আছে নাই, ইউটেৰাছটো ঠিকে আছে নাই, বা বেলেগ কিবা আপোনাৰ গলব্লাডাৰ ষ্টোন টোন আছে নেকি, বা বেলেগ কিবা আৰু আপোনাৰ উপসৰ্গ আছে নেকি, বা কিবা বেমাৰ আছে নেকি, সেইবিলাক আগতীয়াকৈ জানি থ'ব লাগে। কাৰণ অভিৰি যদি চিষ্ট আমি পাওঁ প্ৰেগনেঞ্চিৰ সময়ত, সেইখিনি সময়ত আমি ৱেইট এণ্ড ৱাচ, মানে আপুনি ৰখাৰ আৰু মানে ধৈৰ্য ধৰাৰ বাহিৰে বেলেগ একো উপায় নাই। যদিহে কিবা কাৰণত কমপ্লিকেশ্যনছ হয়, বোলে টুইষ্ট হৈ গ'ল, বা আমি চাছপেক্ট কৰিছোঁ যে এইটো কিবা বেয়া কেঞ্চাৰৰ টাইপ চিষ্ট হয়, তেতিয়াহ'লেতো উপায় নাই, আমি অপাৰেচন কৰিব লাগিব। আদাৰৱাইজ আমি প্ৰেগনেঞ্চিৰ সময়ত সাধাৰণতে তাত হাত নিদিওঁ। হয়তো এনেকুৱা হ'ব পাৰে যে পাছত যদি আমি চিজাৰিন কৰোঁ, যদি আমি গম পাওঁ অভিৰেন চিষ্টটো আছে, তেতিয়া আমি কি কৰোঁ, একেলগে চিজাৰিনৰ সময়ত চিষ্টটো আমি আঁতৰাই দিওঁ। কিন্তু লগতে আৰু এটা কথা কৈ থওঁ, যদি মেনোপজ হৈ যোৱাৰ পিছত এনেকুৱা ধৰণৰ অভিৰেন চিষ্ট দেখা যায়, মানে আপোনাৰ মাহেকীয়া ঋতুস্ৰাৱ যিটো বন্ধ হৈ যায়, এটা সময়ত মহিলাসকলৰ ঋতুস্ৰাৱটো বন্ধ হৈ যায়, তাৰপিছত যদি আপোনাৰ কিবা কাৰণত হয়, তেতিয়া কিন্তু কেঞ্চাৰৰ চিষ্ট হোৱাৰ চান্সটো বেছি থাকে। গতিকে মেনোপজৰ পিছত যদি হয় তেনেহ'লে অলপমান সাৱধান হ'ব, আৰু অতি সোনকালে আপোনালোকে ডক্টৰৰ পৰামৰ্শ অনুযায়ী যেনেকুৱা ধৰণৰ ট্ৰিটমেণ্ট তেওঁলোকে কয় সেইটো আপোনালোকে ল'ব। আশা ৰাখিছোঁ অভিৰেন চিষ্টৰ ওপৰত গোটেইখিনি মোটামুটিকৈ মই ক'ব পাৰিছোঁ। এইটো খুবেই ডাঙৰ চেপ্টাৰ হয়, চ' খুব সহজ সৰলভাৱে মই আপোনালোকক বুজাব চেষ্টা কৰিছোঁ। তাৰ মাজতে মেডিকেল টাৰ্মছটো আমি ইউজ কৰিব লগা বাধ্য হয়, নামবিলাকো আমি আৰু ট্ৰান্সলেট কৰিব নোৱাৰোঁ অসমীয়ালৈ। চ' আশা ৰাখিছোঁ আপোনালোকে বুজি পাইছে, আপোনালোকৰ খুব মৰম পাইছোঁ সুবৰ্ণালী চেনেলটো, নতুন মাত্ৰ 3 মাহ হৈছে আমাৰ চেনেলটো, কিন্তু আপোনালোকে খুব মৰম দিছে, খুব ভাল লাগিছে মোৰ। এনেকৈ আপোনালোকে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি যাব, তেনেহ'লে আগলৈ আৰু এটা এনেকুৱা নতুন ভিডিঅ' লৈ পেলাই অতি সোনকালে লগ পাম। আজিলৈ আহিছোঁ, নমস্কাৰ।